ঐ মাধৱ, বহু দিনৰ মূৰত কলৈ যাৱ? অঁ দাদা, ভালে আছে। মই প্ৰধানমন্ত্ৰী কিষাণ পেঞ্চন স্কীমৰ আবেদন কৰিবলৈ যাওঁ। অঁ, প্ৰধানমন্ত্ৰী কৃষক পেঞ্চন যোজনা? আজি প্ৰথম শুনিলোঁ। এইখননো কি? অঁ এইখন হৈছে তোমাৰ দৰে ক্ষুদ্ৰ কৃষকসকল যাৰ মাটিৰ পৰিমাণ 5 একৰ বা তাতোতকৈও কম, তেওঁলোকৰ বাবে প্ৰস্তুত কৰা এখন বিশেষ আঁচনি, যাৰ জৰিয়তে 60 বছৰ বয়সৰ পৰা হিতাধিকাৰীয়ে প্ৰতি মাহে 3000 টকাকৈ লাভ কৰে। হিতাধিকাৰীৰ মৃত্যু হ'লে তেওঁৰ পত্নীয়ে পেঞ্চন হিচাপে 1500 টকাকৈ লাভ কৰিব। কি কৈছা হে, আমি এই যোজনাৰ বাবে 1 টকা দিব নালাগে? 1 দিব নালাগে তেনে নহয়, বহুত কম টকা দিব লাগে। এজন 29 বছৰ বয়সৰ লোকে প্ৰতি মাহে 100 টকাকৈ জমা কৰিব লাগে। আৰু কিবা কাগজ পাতি জমা কৰিব লাগিব নেকি? এই যোজনাৰ অন্তৰ্ভুক্ত হ'বৰ বাবে আধাৰ কাৰ্ড, ঠিকনাৰ প্ৰমাণ পত্ৰ হিচাপে ভোটাৰ কাৰ্ড, মাটিৰ গৰাকীৰ নথি পত্ৰ আৰু বেংক একাউণ্ট আদি জমা দিব লাগে। আপুনি ইণ্টাৰনেটৰ জৰিয়তেও এই আবেদন দাখিল কৰিব পাৰে। তাৰ বাবে লগ ইন কৰিব PM কিষাণ পৰ্টেলত, অথবা আপোনাৰ গাঁও পঞ্চায়তৰ সৈতেও যোগাযোগ কৰিব পাৰে। বৰ ধুনীয়া যোজনা দেখোন হে, মই মোৰ পৰিয়ালটো সুৰক্ষিত কৰিবৰ বাবে কাইলৈকে গৈ এই আঁচনিৰ সুবিধা গ্ৰহণ কৰিম। প্ৰধানমন্ত্ৰী কৃষক পেঞ্চন যোজনা, সুৰক্ষিত ভৱিষ্যত।